অসমবাসীৰ বাবে এটা গৌৰৱৰ খবৰ, এটা ভাল খবৰ। আৰুণী কাশ্যপলৈ আগবঢ়োৱা হৈছে হাৱাৰ্ড বিশ্ববিদ্যালয়ৰ ৰেডক্লিফ ফেলোশ্বিপ। প্ৰতি বছৰে হাৱাৰ্ডে বিশ্বৰ 50 গৰাকীক প্ৰদান কৰি আহিছে ৰেডক্লিফ ফেলোশ্বিপ, আৰু এই ফেলোশ্বিপ লাভ কৰিছিল বিশ্ববিখ্যাত ঔপন্যাসিক শ্ৰীমান মান্দা মেডিচিয়ে। 7টা দশকত 1500 ব্যক্তিয়ে লাভ কৰিছে এই ফেলোশ্বিপ। উপন্যাস লগতে গল্প কবিতাৰ শাখাত লাভ কৰিছে মাত্ৰ 79 গৰাকী, আৰু এই সন্মান লাভ কৰা প্ৰথমগৰাকী অসমীয়া হৈ পৰিছে আৰুণী কাশ্যপ। অসম আৰু আমেৰিকাৰ পটভূমিত উপন্যাস লিখিব আৰুণীয়ে। ফেলোশ্বিপৰ ধনেৰে লিখিব এই উপন্যাস, আৰু পেছাত অধ্যাপক, লেখক আৰু অনুবাদক আৰুণী কাশ্যপ, ইউনিভাৰ্চিটি অৱ জৰ্জিয়াৰ ইংৰাজী বিভাগৰ সহ অধ্যাপক কাশ্যপ। নগাঁৱৰ নতুন বজাৰত ৰাইজৰ